বাক্সার অবৈধ বাংলাদেশীর বিরুদ্ধে সীমান্ত আরক্ষী চলাইছে অভিযান বাক্সার বিভিন্ন প্রান্তর পুরুষ মহিলা সহ 14 জনক ইতিমধ্যে আরক্ষী আটক করবলে সক্ষম হয়েছে জেলাখনৰ বৰমা খালবাৰী আৰু গুবৰধনাৰ গাঁৱৰ পৰা বিভিন্ন প্ৰান্তৰ পৰা ইতিমধ্যে পুৰুষ মহিলা সহ 14 জনক আটক কৰা হৈছে ইয়াৰে 9 গৰাকী মহিলা আৰু 5 জন হৈছে পুৰুষ তেওঁলোকক আমি আজি 14 জন মানে কি পৰায়ত্ত কৰিছো বিভিন্ন ঠাইৰ পৰা যেনে কি আপোনাৰ বৰমা থানাৰ আণ্ডাৰত কিছুমান গাঁও আছে তাৰ পৰা আৰু গুবৰধনাৰ থানা আৰু খালবাৰী থানাৰ পৰা টোটেল 14 জন হৈছো তাৰ ভিতৰত 9 জন ফিমেল আছে আৰু 5 জন মেল আছে বাক্সা জেলা সীমান্ত আৰক্ষীয়ে জানিবলৈ দিয়া মতে গ্ৰেপ্তাৰ কৰা এই অবৈধ বিদেশী নাগৰিকসকলে তেওঁলোকৰ বহুদিন ধৰি বিদেশী ন্যায়াধীকৰণৰ তেওঁলোকৰ গোচৰ চলি আছিল আৰু তেওঁলোকে ভাৰতীয় নাগৰিকত্বৰ কোনো ধৰণৰ প্ৰমাণ পত্ৰ দাখিল কৰিব নোৱাৰিলে আদালতত আৰু সেইবাবে এই সকল লোকক বিদেশী আখ্যা দিছে আদালতে আৰু আদালতৰ এই ঘোষণাৰ পিছতে মঙলবাৰে সীমান্ত আৰক্ষীয়ে অভিযুক্ত এই লোকসকলক গ্ৰেপ্তাৰ কৰিছে আৰু ইয়াৰে বৰমা আৰক্ষী থানাৰ অন্তৰ্গত ভেৰভেৰী আৰু গড় ভিতৰৰ পৰা 4 জন খালবাৰী আৰক্ষী থানাৰ অন্তৰ্গত ভকুৱামাৰীৰ পৰা 5 গৰাকী আৰু গুবৰধনা আৰক্ষী থানাৰ অন্তৰ্গত এলেংমাৰী কুঠৰী জাৰ আৰু ৰাঘৱবীৰৰ পৰা 5 গৰাকী সহ মুঠ 14 গৰাকী পুৰুষ মহিলাক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে আৰু সম্প্ৰতি গ্ৰেপ্তাৰ কৰা লোককেইজনক আৰক্ষীয়ে গোৱালপাৰা আৰু কুকুৰাঝাৰৰ ডিটেনশ্যন শিবিৰলৈ প্ৰেৰণ কৰিছে বাক্সার অবৈধ বাংলাদেশীর বিরুদ্ধে সীমান্ত আরক্ষী চলাইছে অভিযান বাক্সার বিভিন্ন প্রান্তর পৰা পুরুষ মহিলা সহ 14 জনক ইতিমধ্যে আরক্ষী আটক করবলে সক্ষম হয়েছে জেলাখনৰ বৰমা খালবাৰী আৰু গুবৰধনাৰ গাঁৱৰ পৰা বিভিন্ন প্ৰান্তৰ পৰা ইতিমধ্যে পুৰুষ মহিলা সহ 14 জনক আটক কৰা হৈছে ইয়াৰে 9 গৰাকী মহিলা আৰু 5 জন হৈছে পুৰুষ তেওঁলোকক আমি আজি 14 জন মানে কি পৰায়ত্ত কৰিছো বিভিন্ন ঠাইৰ পৰা যেনে কি আপোনাৰ বৰমা থানাৰ আণ্ডাৰত কিছুমান গাঁও আছে তাৰ পৰা আৰু গুবৰধনাৰ থানা আৰু খালবাৰী থানাৰ পৰা টোটেল 14 জন ধৰিছো তাৰ ভিতৰত 9 জন ফিমেল আছে আৰু 5 জন মেল আছে বাক্সা জেলা সীমান্ত আৰক্ষীয়ে জানিবলৈ দিয়া মতে গ্ৰেপ্তাৰ কৰা এই অবৈধ বিদেশী নাগৰিকসকলে তেওঁলোকৰ বহুদিন ধৰি বিদেশী ন্যায়াধীকৰণৰ তেওঁলোকৰ গোচৰ চলি আছিল আৰু তেওঁলোকে ভাৰতীয় নাগৰিকত্বৰ কোনো ধৰণৰ প্ৰমাণ পত্ৰ দাখিল কৰিব নোৱাৰিলে আদালতত আৰু সেইবাবে এই সকল লোকক বিদেশী আখ্যা দিছে আদালতে আৰু আদালতৰ এই ঘোষণাৰ পিছতে মঙলবাৰে সীমান্ত আৰক্ষীয়ে অভিযুক্ত এই লোকসকলক গ্ৰেপ্তাৰ কৰিছে আৰু ইয়াৰে বৰমা আৰক্ষী থানাৰ অন্তৰ্গত ভেৰভেৰী আৰু গড় ভিতৰৰ পৰা 4 জন খালবাৰী আৰক্ষী থানাৰ অন্তৰ্গত ভকুৱামাৰীৰ পৰা 5 গৰাকী আৰু গুবৰধনা আৰক্ষী থানাৰ অন্তৰ্গত এলেংমাৰী কুঠৰী জাৰ আৰু ৰাঘৱবীৰৰ পৰা 5 গৰাকী সহ মুঠ 14 গৰাকী পুৰুষ মহিলাক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে আৰু সম্প্ৰতি গ্ৰেপ্তাৰ কৰা লোককেইজনক আৰক্ষীয়ে গোৱালপাৰা আৰু কুকুৰাঝাৰৰ ডিটেনশ্যন শিবিৰলৈ প্ৰেৰণ কৰিছে